काजिरंगार डलामरात मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा धर्मगुरु लक्षण इंगती हांसर आशीर्वाद ग्रहण मुख्यमंत्री 2009 सन 1 फेब्रुवारी तारिखे डलामरात स्थापन कर लक्ष्मण मंदिर मुख्यमंत्रीगढ़ सहित उपस्थित थके कार्बि आंगलम जिला स्वायत्त परषद सी एम तुलीराम रंहान और पनपटिया सम्प्रचार लोक लैसो मंगल उच्चारण तथा गुरु वंदनार पाछते परवर्ती कार्यसूची हिसाबे मैं अतिथि आदरणीय सम्बर्धना मैं उक्त कार्यसूची भाग चलाय जाबलै आगबाढ़िछो। मैं सम्बर्धना अनुष्ठानत सर्वप्रथमे आज आमार मजत उपस्थित हुआ अर्थात लक्ष्मण आश्रमलै सर्वप्रथमबारर बाबे অসম সরকারৰ তথা অসমৰ মুখ্যমন্ত্রীৰ আগমন আজি এই পবিত্র ক্ষণত মই তেখেতক সমূহ লক্ষ্মণ ধর্মাবলম্বী তথা ভক্তবৃন্দ তৰফৰ পৰা মই মাননীয় ডক্টৰ হিমন্ত শর্মাদেৱক মই আন্তৰিক শ্রদ্ধা সহকারে তেখেতক শ্রদ্ধা জ্ঞাপন কৰিছো। কাৰ্দম জাচিছো, কাৰ্দম। মই তেখেতক সম্বর্ধনা জানাবলৈ মই লক্ষ্মণ সংঘৰ বিষয়ববীয়াসকলক অনুৰোধ জনালো। তেখেত আমাৰ অতি মৰমৰ কৰ্মনিষ্ঠা অসমীয়া আইৰ সন্তান, সুযোগ্য সন্তান, বৰ্তমানৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেব। মই সম্বর্ধনার পাছতেই মাননীয় মুখ্যমন্ত্রী দেবক এক প্রশস্তি পত্র প্রদান করবলৈ অনুরোধ জনালো। তেখেতক প্রশস্তি পত্র প্রদান করব লক্ষ্মণ সংঘৰ সমূহ বিষয়াবর্গ। মই প্রশস্তি পত্রটি আপোনালোকৰ সমক্ষত পাঠ কৰি দিবলৈ ওলাইছো। লক্ষ্মণ সংঘ পঞ্জীয়ন নং RS 1922/1991-92 মুখ্য কাৰ্যালয় লক্ষ্মণ আশ্ৰম বাপৰাম টকবি গাঁও সমীপ 2 নং ডলামৰা কাৰ্বি।